জাগিৰোডৰ গুৱাহাটীত তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে তিৱা জনগোষ্ঠীয় য়াংলি উৎসৱৰ প্ৰস্তুতি। অহা 29, 30 আৰু 31 মাৰ্চত অনুষ্ঠিত হ'ব য়াংলি উৎসৱ। তিৱা জনগোষ্ঠীৰ অন্যতম কৃষিভিত্তিক উৎসৱ য়াংলি পূজা অৰ্থাৎ লক্ষ্মী আদৰাৰ উৎসৱ প্ৰতি 5 বছৰৰ মূৰে মূৰে অতি উলহ মালহেৰে পালন কৰা এই উৎসৱ এইবেলি জাগিৰোডৰ গুৱাহাটীত তিনিদিনীয়াকৈ আয়োজন কৰা হৈছে। 29, 30 আৰু 31 মাৰ্চত অনুষ্ঠিত হ'বলগীয়া এই উৎসৱৰ প্ৰস্তুতি আৰম্ভ কৰিছে আয়োজক সমিতিয়ে। ইতিমধ্যে পাহাৰৰ পৰা অহা লোকসকলৰ ৰাজহুৱা শ্ৰমদানেৰে আৰম্ভ হৈছে লক্ষ্মী আদৰাৰ উৎসৱৰ ব্যাপক প্ৰস্তুতি। উৎসৱত বিশিষ্ট অতিথি হিচাপে উপস্থিত থাকিব জাগিৰোড সমষ্টিৰ বিধায়ক তথা মন্ত্ৰী পীযুষ হাজৰিকা, মৰিগাঁৱৰ উপায়ুক্ত দেৱাশিষ শৰ্মা, বিশিষ্ট উদ্যোগপতি জিৎ নাৰায়ণ শ্ৰীবাস্তৱ, তিৱা স্বায়ত্ত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য জীৱন চন্দ্ৰ কোঁৱৰ, গুভা সমষ্টিৰ সদস্য মণিৰাম পাটৰ আদি কেইবাগৰাকী বিশিষ্ট ব্যক্তি। তিনিদিনীয়া এই উৎসৱত সকলো জাতি জনগোষ্ঠীৰ লোকৰ উপস্থিতি আৰু সহায় সহযোগ কামনা কৰিছে আয়োজক সমিতিয়ে। গুভা দেউৰজা য়াংলি পূজা, ই এটা আমাৰ লক্ষ্মী আদৰা উৎসৱ, ই এটা কৃষিভিত্তিক উৎসৱ। আমি গুভা ৰজাৰ সৌজন্যত পাহাৰ ভৈয়ামৰ সমন্বয়ত প্ৰতি 5 বছৰৰ মূৰে মূৰে আমি গুভা নদীৰ পাৰত এই য়াংলি পূজা অনুষ্ঠিত কৰোঁ। আজিৰে পৰা আমাৰ কাম কাজ আৰম্ভ হৈছে। আজি গোটেই গুভা মৌজাৰ গাঁৱৰ ৰাইজবিলাকে আহি আমাৰ কাম কাজ কৰিছে। বিশেষকৈ আজি আমাৰ এই য়াংলি পূজাৰ কাৰণে প্ৰয়োজনীয় 9-12 নিৰ্মাণ কৰিছে। পাহাৰৰ পৰা লোক আহিছে, বালিখুঞ্জি, গমনাচাল, আমচাই পিনুমৰ পৰা লোক আহিছে, আৰু এই ঘৰটো নিৰ্মাণ কৰিবৰ কাৰণে আমাৰ লুম্ফৰ পৰা নাহৰ ফাং দিব লাগে, আৰু আমাৰ কাৰ্বি আংলঙৰ সৰু আমনিৰ পৰা মানে আমাৰ কি কয় খেৰ দিব লাগে, এইবিলাক প্ৰস্তুতি হৈছে। আৰু আমাৰ এই অঞ্চলৰ গুভাৰ কমাৰকুচি নতুন গাঁৱলীয়া পুৰণা গাঁৱলীয়া গাঁৱৰ ৰাইজে ইতিমধ্যে ভঁৰাল ঘৰ বনাইছে, আমি মাই বান্দাৰ বুলি কওঁ, সেইটো বনাইছে। আৰু লগতে আমাৰ ডাবৰঘাট 1নং, 2নং, 3নং কুঠৰী, সোণাইকুচি, দিলাম আৰু সিন্দিহৰ গাঁৱে এই কুঁৱৰী ঘৰৰ পৰা অৰ্থাৎ ৰজা ঘৰৰ পৰা যি য়াংনিচালৰ ৰাস্তা এইটো নিৰ্মাণ কৰিছে আৰু য়াংনিচালক নিৰ্মাণ কৰিছে। আজি প্ৰায় 450 লোক বিনা পাৰিশ্ৰমে এই গুভা দেউৰজাৰ য়াংলি পূজাৰ বাবে তেওঁলোকে শ্ৰমদান কৰিছে আৰু অহাকালিলৈকে আমাৰ সম্পূৰ্ণ কাম হৈ যাব। আৰু 29 তাৰিখৰ পৰা 29, 30, 31 তাৰিখে আমাৰ এই য়াংলি পূজা গুভা নদীৰ পাৰত হ'ব। প্ৰথম কাৰ্যসূচী হিচাপে আমাৰ মূল দ্বাৰ উন্মোচন থাকিব আৰু উন্মোচন কৰিব মৰিগাঁও জিলাৰ উপায়ুক্ত শ্ৰী দেৱাশিষ শৰ্মা ডাঙৰীয়া। আৰু দ্বিতীয় কাৰ্য হিচাপে আমাৰ তিৱা সাহিত্য সভাৰ সভাপতি দীপেন্দ্ৰ বৰদলৈ 9 বাৰ উন্মোচন কৰিব। আৰু তৃতীয় কাৰ্যসূচী হিচাপে এই গুভা সমষ্টি তিৱা সাহিত্য পৰিষদৰ সদস্য মণিৰাম পাত্ৰাই ভঁৰাল ঘৰ উন্মোচন কৰিব। আৰু মূল কাৰ্যসূচী 30 তাৰিখে গুভা নদীৰ পাৰত য়াংলি পূজা অনুষ্ঠিত হ'ব। তাত আমাৰ মুখ্য অতিথি হিচাপে থাকিব আমাৰ সন্মানীয় মন্ত্ৰী শ্ৰী পীযুষ হাজৰিকা, আৰু লগত উপস্থিত থাকিব জীৱন চন্দ্ৰ কোঁৱৰ তিৱা সাহিত্য সাহিত্য পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য আৰু বিশেষ উদ্যোগপতি জিৎ নাৰায়ণ আৰু বিশেষ সমাজকৰ্মী শ্ৰীযুত নাৰায়ণ কুমাৰ আদুকাকতি, আৰু লগতে থাকিব আমাৰ প্ৰাক্তন তিৱা সাহিত্য সভাৰ সভাপতি শ্ৰীযুত লাল সিং মাদা ডাঙৰীয়া। গতিকে আমাৰ মন্ত্ৰী মহোদয়ে এই সমস্ত কাৰ্যসূচীখিনিত মানে আৰ্থিকভাৱে সহায় কৰিছে আৰু সন্মানীয় জিৎ নাৰায়ণ ডাঙৰীয়াও আৰ্থিকভাৱে সহায় কৰিছে। গতিকে সকলোৰে সহায় সহযোগিতাত পাহাৰ ভৈয়ামৰ বিনা পাৰিশ্ৰমিকতে কি কয় পৰিশ্ৰম কি কয় পাৰিশ্ৰমিকত যি শ্ৰমদান কৰিছে তাৰ কাৰণে এই বৃহৎ মানে কি গুভা নদীৰ পাৰত অনুষ্ঠিত হ'বলগীয়া য়াংলি পূজা সম্পূৰ্ণ হ'ব বুলি আমাৰ আশাবাদী আৰু সফল ৰূপে নিশ্চিতভাৱে হ'ব। সকলো জনগোষ্ঠীৰে সহায় সহযোগিতা আমি কামনা কৰিছোঁ। জাগিৰোডৰ পৰা দীপক কলিতাৰ ৰিপৰ্ট, মাই নিউজ এনি।